तो हे गाइस वेलकम बैक टू द अनदर भिडिओ। सो बनिमेकल लोयल এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হয় বনিমেকল যিসকল ছাত্ৰ-ছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত বিএ বিকম বিএসসি কৰি আছে বা এমএ এমকম এমএসসি কৰি আছে। তো এই সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে এই ভিডিওটো বিশেষকৈ গুৰুত্বপূৰ্ণ যে আপোনালোকৰ যেটো এক্সাম আগন্তুক যি এক্সাম আছে ইউজি আৰু পিজিৰ সেই এক্সামটো আপোনালোকৰ অনলাইন মাধ্যমত হ'ব। সো এই অনলাইন মাধ্যমত এক্সামটো কেনেকৈ দিব লাগিব তো আপোনালোকক লাইভ আপোনালোকক দেখাই দিম যে অনলাইন এক্সাম কেনেকৈ দিব লাগে। আৰু লগতে যোৱাকালি মই এটা ভিডিও বনাই কৈছিলো যে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা এটা এক্সাম পাতিছে আপোনালোকৰ সকলোৰ বাবে অৰ্থাৎ ইউজি আৰু পিজি সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে মানে এটা এক্সাম পাতিছে। সেই এক্সামটোৰ নাম হ'ল মক টেষ্ট এক্সাম। আৰু এই মক টেষ্ট এক্সামটো হ'ল মানে আপোনালোকে যে অনলাইন এক্সাম দিব একচুৱেল যেটো এক্সাম আপোনালোকৰ সেই এক্সামৰ নিচিনা সেম টু সেম মানে এটা প্ৰেক্টিস বা আপোনালোকৰ মানে ডেমো এক্সাম বুলি ক'ব পাৰি। এটো মানে আপোনালোকৰ যে অনলাইন যেটো একচুৱেল এক্সাম হ'ব হেতু আপোনালোকে কেনেকৈ দিব তো হেতু এটা টেষ্ট এক্সাম বুলি এটো ক'ব পাৰি যে আপোনালোকে কেনেকৈ এক্সাম দিব হেতু এটা শিকোৱা হ'ব। মানে ইউনিভাৰ্চিটিৰ ফালৰ পৰা এটা এক্সাম পাতিছে যে আপোনালোকে কেনেকৈ এক্সাম দিব হেতু এটা প্ৰেক্টিস কৰিব পাৰিব। সো এনেকুৱা এটা এক্সাম পাতিছে। তো এই এক্সামটো আজিৰ পৰা ষ্টাৰ্ট হৈছে। তো আজি হ'ল আপোনালোকৰ যি এমএ ফাৰ্ষ্ট সেমিষ্টাৰৰ ছাত্ৰ-ছাত্ৰী আছে এছামিজ ডিপাৰ্টমেন্ট আৰু বেঙ্গলী ডিপাৰ্টমেন্টৰ তো হেসকল ছাত্ৰ-ছাত্ৰীৰ আজিৰ পৰা ষ্টাৰ্ট হ'ব এক্সামটো। আজি ৰাতিপুৱা 8 বজাৰ পৰা সন্ধিয়া 4 বজালৈকে এই এক্সামটো চলি থাকিব। আৰু যি বাকি এক্সাম আছে হেসমূহ আপোনালোকৰ নেক্সট আহি যাব মানে এটাৰ পিছত এটা আহি যাব। আৰু এই এক্সামটো সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে ইয়াতে বিএ বিকম বিএসসি বা এমএ এমকম এমএসসি আৰু বাকি যিসকল মানে অনলাইন এক্সাম দিব সেই সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে এই এক্সামটো পাতিছে। তো আপোনালোকে সেই এক্সামটো দিব লাগিব। সেই মক টেষ্ট এক্সামটো আপোনালোকে কেনেকৈ দিব তো আপোনালোকক একদম লাইভ দেখাই দিম যে কেনেকৈ আপোনালোকে এক্সামটো দিব লাগিব। আৰু আপোনালোকে বহুতে কমেন্ট কৰি আছিল যে আমি লগইন কেনেকৈ কৰিম বা ওয়েবসাইট কোনটো হয় বা আমি তাতে কি লিখিব লাগিব। সো এনেকুৱা বহুতে কমেন্ট কৰি আছিল। তো এই সকলো যি কোৱেশ্চন আছে বা যি কমেন্ট কৰিছিল আপোনালোকে সকলো কোৱেশ্চন বা সকলো কমেন্টৰ ৰিপ্লাই আপোনালোকে এই ভিডিওটোত পাব। একদম আপোনালোকক লাইভ দেখাই দিম কোড কেনেকৈ কি কৰিব লাগে। সো সম্পূৰ্ণকৈ আপোনালোকে চাই থাকিব ভিডিওটো। আৰু এই ভিডিওটো যদি এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰি দিব। আৰু আমাৰ মিষ্টাৰ অসম ইউটিউব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব। আজি হয়তো আমাৰ মিষ্টাৰ অসম ইউটিউব চেনেলৰ ফ্যামিলি 40k হ'ব। সো প্লিজ আপোনালোকে যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব। আৰু এনেকুৱা অনলাইন এক্সাম ৰিলেটেড সকলো ধৰণৰ ভিডিও আপোনালোকে পাই থাকিব স্টেপ বাই স্টেপ। তো প্লিজ আপোনালোকে যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব এতিয়া। তো আহক আজিৰ ভিডিওটো আমি আৰম্ভ কৰোঁ। তো বন্ধুসকল আপোনালোকক আকৌ এবাৰ কৈছো যে আপোনালোকে ভিডিওটো প্ৰথম পৰা হেগলৈকে চাব। ইয়াতে আপোনালোকে স্কিপ কৰি বা কাটি নাচাব নহলে কিন্তু আপোনালোকৰ প্ৰবলেম হ'ব পাৰে। তো ভিডিওটো আপোনালোকে প্ৰথমৰ পৰা হেগলৈকে চাই থাকিব। তো বন্ধুসকল এতিয়া কথা হ'ল যে বহুত ছাত্ৰ-ছাত্ৰীয়ে মানে কমেন্ট কৰি আছিল যে দাদা আমি অনলাইন এক্সাম দিম বা যেটো মক টেষ্ট এক্সাম হ'ব সেই এক্সাম দিয়াৰ ক্ষেত্ৰত আমি লগইন আইডি কোড পাম বা লগইন আইডিটো আমাৰ কি হয় সো হেতু আবাৰ ক'ব লাগে। তো এই লগইন আইডি আৰু পাসওয়ার্ডটো হ'ল আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন নম্বৰ সেই ৰেজিষ্ট্ৰেচন নম্বৰ লাগিব প্ৰথমে। অৰ্থাৎ আপোনালোকে যে গুৱাহাটী ইউনিভাৰ্চিটিত ৰেজিষ্টাৰ কৰিছে সেই ৰেজিষ্টাৰ কৰা যেটো নম্বৰ অৰ্থাৎ ৰেজিষ্ট্ৰেচন নম্বৰ সেই ৰেজিষ্ট্ৰেচন নম্বৰটো আপোনালোকৰ লাগিব। তো তাৰ পিছত আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো আপোনালোকৰ লাগিব। আপোনালোকৰ দুটা বস্তু গল ৰেজিষ্ট্ৰেচন নম্বৰ আৰু ৰেজিষ্টাৰ কৰাৰ সময়ত যেটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰ। আৰু তাৰ পিছত লাগিব আপোনালোকৰ যেটো ডেট অফ বাৰ্থ অৰ্থাৎ আপোনালোকৰ নিজৰ যেটো ডেট অফ বাৰ্থ সেই ডেট অফ বাৰ্থ লাগিব। তো তাৰ পিছত বহুত ছাত্ৰ-ছাত্ৰীয়ে কমেন্ট কৰি আছিল যে দাদা আমাৰ যেটো মক টেষ্ট এক্সামত কোৱেশ্চন পেপাৰ নিদিয়ে তেতিয়াহলে আমি কি পিডিএফ দিম মানে কি স্ক্যান কৰি আমি পিডিএফ বনাই আপলোড কৰিম। সো চাওক বন্ধুসকল এই মক টেষ্ট এক্সামটো এটা ডেমো এক্সাম হয়। ইয়াত আপোনালোকক কোনো ধৰণৰ এনসাৰ লিখিব নালাগে। আপোনালোকৰ যি কিতাপ আছে বা যি বুকস আছে বা আপোনালোকৰ কিবা যদি নোটস আছে তো এইসমূহ আপোনালোকে স্ক্যান কৰিব। সো স্ক্যান কৰি আপোনালোকে পিডিএফ এটা বনাব। আৰু পিডিএফটো কেনেকৈ বনায় হেতু বিষয়লৈ মই অলৰেডি ভিডিও বনাইছো। আৰু যোৱাকালি যেটো ভিডিও বনাইছো পিডিএফ বনোৱা সেই ভিডিওটো বহুত ইম্পৰ্টেন্ট হয় মানে সকলোতকৈ বেষ্ট যেটো এপ হয় পিডিএফ বনোৱাৰ বাবে সেই ভিডিওটো মই বনাইছো যোৱাকালি। ভিডিওটো যদি চোৱা নাই চাই ল'ব। মানে আপোনালোকৰ যদি পিডিএফৰ এমবি 100 এমবি হৈছে তথাপি আপোনালোকে হেতু ৰিডিউস কৰিব পাৰিব মানে 1 এমবি লৈ আনিব পাৰিব যেটো আমাৰ অনলাইন এক্সামৰ ক্ষেত্ৰত 5 এমবিৰ ওপৰত হ'ব নোৱাৰে। সো আপোনালোকে সেই ভিডিওটো চাই ল'ব বহুত ইম্পৰ্টেন্ট ভিডিও হয়। মই এই ভিডিওটো ডেসক্ৰিপচনত লিংক দিছো আপোনালোকে তাতে গৈ আপোনালোকৰ এই ভিডিওটো চাব পাৰিব। সো প্লিজ আপোনালোকে এই ভিডিওটো চাই ল'ব। তো নিশ্চয় আপোনালোকে গম পালে যে যেটো মক টেষ্ট এক্সাম হ'ব সেই মক টেষ্ট এক্সামত মানে পিডিএফত আপোনালোকে কি স্ক্যান কৰিব পাৰিব। আপোনালোকে যিকোনো বস্তু স্ক্যান কৰি আপোনালোকে আপলোড কৰিলে হ'ল। ইয়াতে কোনো ধৰণৰ প্ৰবলেম নহয় জাস্ট এটো এটা ডেমো এক্সাম হে। সো তাৰ পিছত বহুত ছাত্ৰ-ছাত্ৰীয়ে কমেন্ট কৰি আছিল যে দাদা আমাৰ যেটো মক টেষ্ট এক্সাম হ'ব সেই মক টেষ্ট এক্সামটো কোনটো ওয়েবসাইটত গৈ দিব লাগিব।
তো এই মক টেস্ট এক্সাম দিয়া যেটো ওয়েবসাইট বা আপোনালোকৰ যেটো অনলাইন এক্সাম হ'ব সেই অনলাইন এক্সাম দিয়াৰ যেটো ওয়েবসাইট হেতু আপোনালোকক ডাইৰেক্ট দেখাই আছো আপোনালোকক ইয়াতে কোৱাৰ দৰকাৰ নাই ডাইৰেক্ট দেখাই আছো তো বন্ধুসকল প্ৰথমে আপোনালোকৰ মোবাইল বা ল্যাপটপ বা কম্পিউটাৰত যিকোনো এখন ব্ৰাউজাৰ ওপেন কৰিব মজিলা ফায়াৰফক্স বা আপোনালোকে ক্ৰোম ব্ৰাউজাৰ ওপেন কৰিব তো তাৰ পিছত আপোনালোকে এটা সাৰ্চ কৰিব লাগিব মানে আপোনালোকক মই এটা লিংক দিম সেই লিংকত আপোনালোকে ক্লিক কৰিলে এইটো ওয়েবসাইটত আহিব পাৰিব এটা আপোনালোকে সাৰ্চ কৰিব লাগিব মানে এইটো লিংক আপোনালোকে নিশ্চয় চাই আছে অসম টেষ্ট আৰু অসমটো আমাৰ মিষ্টেজ অসমৰ যেটো লাষ্টৰ হেৰি হয় সাৰনাম হেতু এটা দিয়া আছে তো asamtest.in আৰু ইফালে দিয়া আছে GU অনলাইন এক্সাম 2021 ষ্টুডেন্ট এটা দিয়া আছে তো এই লিংকটো মই আপোনালোকক ডাইৰেক্ট দিম আপোনালোকে এইটো লিংকত ক্লিক কৰিলে আপোনালোকে ওয়েবসাইটত যাব পাৰিব সো এটো মই সাৰ্চ কৰি দিছো তো সাৰ্চ কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ খুল খাব সো এইখনে হল আপোনালোকৰ ওয়েবসাইট আৰু ইয়াতে আপোনালোকে চাওক যে ইয়াতে বহুত কিবা কিবি লিখা আছে মানে কিছুমান ইনস্ট্ৰাকচন দিয়া আছে যে আপোনালোকে কেনেকৈ অনলাইন এক্সামটো দিব লাগিব সো এইকেইটা আপোনালোকক এবাৰ শৰ্টলি বুজাই দি আছো সো প্ৰথম এক নম্বৰ যেটো পইণ্ট আছে এটা চাওক যে student has to log in with the registration number roll number and DOB so ইয়াতে দিয়া আছে registration number roll number আৰু DOB কিন্তু আপোনালোকৰ যেটো mock test exam হ'ব তাত আপোনালোকৰ ফোন নম্বৰ লাগিব হেতু এতে গম পাব আপোনালোকে যেতিয়া মই আপোনালোকক ডাইৰেক্ট লগইন কৰা দেখাই দিম সো এটো আপোনালোকৰ লাগিব তো এটো প্ৰথমে নিশ্চয় আপোনালোকে গম পালে আগতেও আপোনালোকক কলো যে কি লাগিব সো এটো হল সো তাৰ পিছত আহিলে 2 নম্বৰ পইণ্ট সো ইয়াতে কোৱা আছে after login students specific page will be available with question paper download answer sheet upload caption you are request to ensure about duration of exam display in subject and paper grid তো এটা 2 নম্বৰ পইণ্টত কোৱা আছে যে আপোনালোকৰ যেতিয়া লগইন কৰিব সো লগইন কৰাৰ পিছত আপোনালোকে তাতে চাব পাৰিব যে এটা আপোনালোকৰ ডাউনলোড কৰা এটা অপচন আহিছে মানে আপোনালোকৰ এটা স্পেসিফিক পেজ থাকিব তাতে হেতু অলপ পিছত দেখাই আছো সো এই পেজত মানে আপোনালোকক মানে ডাউনলোড কৰা কোৱেশ্চন ডাউনলোড কৰা অপচন থাকিব আৰু কোৱেশ্চন ডাউনলোড আৰু যেটো এনসাৰ শিট আপলোড কৰা ক্যাপশন মানে দুইটা থাকিব কোৱেশ্চন ডাউনলোড কৰা আৰু এনসাৰ শিট আপলোড কৰা আৰু এই দুটা বস্তু থাকিব আৰু তাৰ পিছত আৰু এটা গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে এই 2 নম্বৰ পইণ্টত যে ডিউৰেচন বুলি এটা উল্লেখ কৰিছে তো আপোনালোকে এই কোৱেশ্চন পেপাৰটো ডাউনলোড কৰা বা আপোনালোকৰ যেটো এনসাৰ শিট আপলোড কৰা এটো এটা টাইম থাকিব মানে এটা লিমিট থাকিব যে এটো টাইমৰ ভিতৰত আপোনালোকে মানে এই আপলোড কৰিব লাগিব এনসাৰ শিটটো তো আপোনালোকে টাইমটো লক্ষ্য ৰাখিব মানে তাতে পপ আপ হৈ থাকিব অলৰেডি যে কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিলে কেতিয়াৰ পৰা মানে শেষ হ'ব টাইমটো মানে মিনিটটো মানে কেই ঘণ্টা গল বা কিমান সময় গল হেতু তাতে থাকিব তো আপোনালোকে এটা স্পেসিফিক টাইমো থাকিব যে ইমান সময়ৰ ভিতৰত আপোনালোকে এটো আপলোড কৰিব লাগিব তো এটো আপোনালোকে নিশ্চয় গম পালে সো তাৰ পিছত আহিলে 3 নম্বৰ পইণ্ট সো ইয়াতে কৈছে ইন ডাউনলোড কলাম ক্লিক ডাউনলোড ফৰ কোৱেশ্চন পেপাৰ সো তাতে আপোনালোকে যেতিয়া লগইন কৰিব সো লগইন কৰাৰ পিছত আপোনালোকে তাতে ডাউনলোড এটা কলম পাব আৰু হেতু আপোনালোকক দেখাই আছো অলপ পিছত সো হেই ডাউনলোড কলমত আপোনালোকে ক্লিক কৰাৰ পিছত আপোনালোকৰ কোৱেশ্চন পেপাৰটো ডাউনলোড হ'ব সো তাৰ পিছত আহিলে 4 নম্বৰ পইণ্ট সো ইয়াতে কৈছে you are allowed to upload answer sheet 10 page only in single PDF file maximum size of all PDF must not excess 5 MB তো এটা 4 নম্বৰ পইণ্ট এবাৰ ভালদৰে শুনিব যে আপোনালোকৰ জি এনসাৰ শিট সেই এনসাৰ শিটটো আপোনালোকে 10টা পেজ লব এটা আপোনালোকে বেছি পেজ লব পাৰে হেতু কোনো ধৰণৰ প্ৰবলেম নাই কিন্তু আপোনালোকে যিমান কেটা পেজ লব সেই পেজটো এটা PDF বনাব লাগিব এটা সিঙ্গেল PDF এটা আপোনালোকৰ মানে এটা পেজ এটা PDF এনেকুৱা নহয় আপোনালোকৰ গোটেই কেইখন পেজ মিলি এটা PDF বনাব লাগিব সো হেতু PDF বনালে কিন্তু এই PDF যে বনাব সেই PDF ৰ যেটো MB বা সেই PDF ৰ যেটো সাইজ সেই সাইজটো যাতে 5 MB কৈ বেছি নহয় সো হেতু আপোনালোকে লক্ষ্য ৰাখিব লাগিব আৰু 5 MB তলত কেনেকৈ PDF বনায় হেতুটো মই ভিডিও বনাইছো যোৱাকালি তো সেই ভিডিওটো বহুত ইম্পৰ্টেন্ট হয় চাই লব আকৌ এবাৰ কলো তো সেই ভিডিওটোৰ লিংকও এই ভিডিওটোৰ ডেসক্ৰিপচনত আছে তো লিংকটো আপোনালোকে ক্লিক কৰি চাই লব ভিডিওটো তো তাৰ পিছত আহিলে 5 নম্বৰ পইণ্ট সো ইয়াতে কৈছে upload link will be activated after 30 minutes exam session start it will remain live open till 1 hour 60 minutes after the exam session close to ete 5 number point to ki ko ase je apnaloke jetia pora start koribo exam to mane jetia pora apnaloko exam to start hobo so tar pisot jetia 30 minute hobo hoy 30 minute or pisor pora apnaloko jitu answer sheet hetu apnaloke upload koribo paribo mane jetia pora mane adha ghonta pisor pora apnaloko ei upload kora option to ahi jabo আৰু তাৰ পিছত ইফালে কোৱা হৈছে যে আপোনালোকৰ এই আপলোড কৰা অপচনটো 60 মিনিট থাকিব এক্সাম শেষ হোৱাৰ পিছত তো তাৰ পিছত আহিলে 6 নম্বৰ পইণ্ট সো এটা কৈছে the size of scan page in the PDF should be A4
মানে A4 সাইজ পেপাৰ তো এটা 6 নম্বৰ পইণ্টত কোৱা হৈছে যে আপোনালোকৰ যেটো স্ক্যান কৰিব পেজসমূহ PDF যেটো বনাব সেই PDF ৰ যেটো পেজৰ সাইজ সেই সাইজটো যাতে A4 সাইজ হয় ইয়াতকৈ যাতে বেছি নহয় বা কম নহয় মানে A4 সাইজ পেপাৰৰ সাইজত আপোনালোকে PDF টো মানে স্ক্যান কৰিব সো তাৰ পিছত আহিলে 7 নম্বৰ পইণ্ট সো এটা কৈছে ইউজ এনি মোবাইল এপ টু জেনাৰেট PDF প্লিজ ডোন্ট ট্ৰাই কনভাৰ্ট ফটো ইমেজ ইনটু PDF as it increase its size and exceed the upload limit so ইয়াতে কৈছে 7 নম্বৰ পইণ্টটো যে আপোনালোকে PDF বনোৱাৰ ক্ষেত্ৰত যিকোনো এটা এপছ ব্যৱহাৰ কৰিব পাৰিব মানে PDF বনোৱা যি এপছ আছে তো যিকোনো এটা এপছ আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব তাৰ পিছত আপোনালোকে এটা কোৱা আছে যে আপোনালোকে ক্যামেৰা দি ফটো মাৰি তাৰ পিছত যে আপোনালোকে সেই ফটো বা ইমেজ দি আপোনালোকে যে PDF বনাব হেতু নকৰিব নহলে আপোনালোকৰ MB টো বেছি হ'ব তো এতে 8 নম্বৰ পইণ্টত কৈছে যে আপোনালোকে Mozilla Firefox বা আপোনালোকৰ যেটো Google Chrome এই দুটা ব্ৰাউজাৰ ইউজ কৰিব আৰু এই দুটা ব্ৰাউজাৰ আপোনালোকে আপডেট কৰি লব যাতে আপোনালোকৰ লেটেষ্ট ভাৰ্জন হয় এই এপছ দুটা বা এই সফটওয়্যাৰ দুটা তো এইকেইটা তো আপোনালোকে নিশ্চয় গম পালে এইখন পেজত আহাৰ পিছত আপোনালোকে এইসমূহ পঢ়ি লব এবাৰ লাগিলে তো তাৰ পিছত আপোনালোকে এটা চাওক যে I agree বুলি দিয়া আছে এই I agree যে তলত দিয়া আছে এই I agree ত আপোনালোকে ক্লিক কৰিব লাগিব সো এটা মই ক্লিক কৰিলো সো ক্লিক কৰাৰ পিছত ইফালে তলত চাওক যে এটা প্ৰসিড বুলি দিয়া আছে এই প্ৰসিডত আমি এতিয়া ক্লিক কৰিব লাগিব তো এটা মই ক্লিক কৰি দিলো সো ক্লিক কৰাৰ পিছত আপোনালোকৰ যেটো লগইন পোৰ্টেল হেতু এটা খুল খাব তো প্ৰথমে আপোনালোকে দিব লাগিব ৰেজিষ্ট্ৰেচন নম্বৰ তাৰ পিছত ইফালে চাওক যে এটা দিব লাগিব ৰেজিষ্টাৰ মোবাইল নম্বৰ তাৰ পিছত ইফালে দিব লাগিব ডেট অফ বাৰ্থ সো এই তিনিটা বস্তু দিয়াৰ পিছত আপোনালোকে এটা তলত যেটো সাবমিট বাটন চাই আছে এই সাবমিট বাটনত ক্লিক কৰিব লাগিব তো এতিয়া যেটো মোৰ তাত কোনো ধৰণৰ ক্যান্ডিডেট নাই তথাপি আপোনালোকক দেখাই দিম ডেমো দেখাই দিম লাইভ ডেমো দেখাই দিম নো টেনশন মানে মই যোৱা বছৰ অনলাইন এক্সাম দিছিলো আৰু এইটো ওয়েবসাইটতে মই অনলাইন এক্সাম দিছিলো আৰু আপোনালোকৰ যি আজিৰ পৰা এক্সাম হ'ব মানে মক টেস্ট এক্সাম যেটো হেতু আপোনালোকৰ এই ওয়েবসাইটতে হ'ব সো আপোনালোকৰ সেম প্ৰসেস যোৱা বছৰ যেনেকুৱা হৈছিলে মানে লগইন প্ৰসেস জাস্ট তাতে আপোনালোকৰ আইডি আৰু পাসওয়াৰ্ডটো বেলেগ আছিল এবাৰ আৰু বেলেগ আহিছে তো একেই কথা এতে আপোনালোকে সেম প্ৰসেসত লগইন কৰিব লাগে আৰু লগইন কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ আহিব আৰু এটো ক্লিপ যোৱা বছৰ মই অনলাইন এক্সাম দিয়া ক্লিপ হয় তো যেটো সেম হেৰি ওয়েবসাইট হয় আৰু সেম প্ৰসেস হয় তো আপোনালোকৰ যি প্ৰসেস সেম টু সেম হ'ব মানে এনেকুৱা থাকিব তো এটো পেজত যেতিয়া লগইন কৰিব সো লগইন কৰাৰ পিছত আপোনালোকে এটা চাব পাৰে যে ডাউনলোড কি পেপাৰ দিয়া আছে তো ডাউনলোড কোৱেশ্চন পেপাৰ এনেকুৱা থাকিব যেটো এটো সেম ওয়েবসাইট বা সেম প্ৰসেস তো আপোনালোকে এনেকুৱা থাকিব লাগে আৰু মেন টেনশন কি হৰ যেটো এটো ওয়েবসাইটতে আহিব আৰু ইয়াতে আপোনালোকৰ বিশেষ আৰু বেলেগ বস্তু নাথাকে জাস্ট আপোনালোকৰ ডাউনলোড হোম বাটন আৰু আপলোড বাটন এই তিনিটা বস্তু থাকিব তো আপোনালোকে অতি সহজে বস্তুটো বিচাৰি উলাব নো টেনশন তো তাৰ পিছত আপোনালোকে কি কৰিব আপোনালোকৰ যি PDF অৰ্থাৎ আপোনালোকৰ যি এনসাৰ শীট হেতু আপোনালোকে PDF বনাব সো PDF যেতি আপোনালোকে বনোৱা শেষ হ'ব সো PDF বনোৱাৰ পিছত আপোনালোকে আকৌ যদি আপোনালোকৰ লগ আউট হৈছিলে তো লগইন কৰিব লাগিব সো লগইন কৰিলে আপোনালোকে এনেকুৱা পেজ আহিব আৰু ইয়াতে চাওক যে ডাউনলোড আৰু এনসাৰ আপলোড অপচন দিয়া আছে তো যেতি আপোনালোকৰ এক্সাম শেষ হ'ব তেতিয়া কেনেকুৱা অপচন আহিব হেতু আপোনালোকক দেখাই আছো যেতি আপোনালোকে এনসাৰ আপলোড কৰিবলৈ যাব তেতিয়া আপোনালোকে এনেকুৱা অপচন পাব ইয়াতে চাওক যে আপলোড বুলি অপচন দিয়া আছে এনসাৰ আপলোড সো এনেকুৱা আপোনালোকৰ অপচনটো আহি যাব এই আপলোড বাটনত ক্লিক কৰিব সো ক্লিক কৰাৰ পিছত ইফালে চাওক যে আপোনালোকৰ মেমৰি খোলা যেটো অপচন হেতু আহি যাব মানে কোড আপোনালোকে PDF টো সেভ কৰিছিলে সো তাৰ পৰা আপোনালোকে সেই PDF টো আপোনালোকে পিক আপ কৰিব সো ইয়াতে মই পিক আপ কৰিলো তাৰ পিছত ইফালে চাওক যে আপলোড বুলি অপচন দিয়া আছে তাতে ক্লিক কৰিলে ইয়াতে চাওক যে এনসাৰ পেপাৰ ডাউনলোড সাকসেসফুলি বুলি লিখা আহিব সো এনেকুৱা একদম সেম প্ৰসেস হ'ব লাগে মই যিমান দূৰ ভাবো যেটো সেম ওয়েবসাইট সেম প্ৰসেস তো 99% এটো সেম হ'ব তো এই আছিল আশা কৰো আপোনালোকে গম পালে কেনেকৈ কি কৰিব লাগে এনেকৈ PDF টো আপোনালোকে আপলোড কৰিব তো এনেকুৱা একদম সেম ইজি প্ৰসেস আপোনালোকে ইমান টেনশন কৰাৰ দৰকাৰ নাই জাস্ট আপোনালোকে তাতে লগইন কৰাৰ পিছত আপোনালোকে সম্পূৰ্ণ বস্তু একদম নিজে গম পাব কি কৰিব লাগিব তো এই আছিল ভিডিওটো সো বন্ধুসকল ভিডিওটো যদি ভাল লাগিছে প্লিজ লাইক কৰি দিব মিষ্টাৰ সগম ইউটিউব চেনেলত নতুন হলে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো বন্ধুসকল আজিলৈকে মানে বাই জয় অসম।